ইউটিউবত প্ৰায়েই দেখি থকা এটা ৰেচিপি বহুদিনৰ পৰা ভাবি আছিলোঁ ট্ৰাই কৰিম ঘৰত এদিন ময়ো আজি বোলো ৰেচিপিটো বনাওঁ আপোনালোককো দেখুৱাম কি হয় ৰেচিপিটো গতিকে বলক ভিডিঅ'টোত ৰেচিপিটোৰ বাবে লাগিব আমাক উৰহি এয়া মই উৰহিখিনি বাচি কুটি লৈছোঁ ধুনীয়াকৈ এয়া উৰহিখিনি আগতে অকণমান সিজাই ল'ম এয়া আগতে উৰহিখিনি অকণমান সিজিবলৈ দিম এয়া লৈছোঁ নহৰু এয়া তিনিটা পিঁয়াজ সৰু সৰু এয়া এডোখৰ আদা আৰু এয়া লৈছোঁ জলকীয়া এইখিনি এতিয়া কাটি লওঁ সিজি গ'ল যিখিনি সিজিব লাগে এতিয়া নমাই থওঁ এইখিনি অলপ সৰু সৰুকৈ কাটি দিওঁ আদা নহৰু পিঁয়াজ আটাইখিনি কাটি ল'লোঁ ধুনীয়াকৈ চাই থাকিব শেষলৈ ভিডিঅ'টো এয়া দিলোঁ অকণমান সৰিয়হ তেল আৰু এইখিনিতে আদা নহৰু পিঁয়াজ যিখিনি কাটি লৈছিলোঁ সেইখিনি ডাঙৰ ডাঙৰকৈ কাটিছোঁ অলপ আৰু এতিয়া এইখিনি অকণমান ভাজি ল'ম তাৰপিছতে ইয়াতে উৰহিখিনিও মানে একেলগে এইখিনিৰ লগতে ভাজি ল'ম মই প্ৰায়েই ইউটিউবত দেখিয়ে থাকোঁ এই ভিডিঅ'টো কিন্তু কোনোদিনো এনেদৰে মানে বনাই খাই পোৱা নাই নিজে আজি চাওঁ টেষ্ট কৰি কেনেকুৱা হয় খাবলৈ আপোনালোকক জনাম বাৰু কেনেকুৱা লাগে ভালেই লাগিব চাগে ভাজিলেই হ'ল এয়া মই সোৱাদ অনুসৰি নিমখো দি দিলোঁ যিখিনি প্ৰয়োজন আৰু এতিয়া এইখিনি ভাজি ল'ম ইমান মানে কাঢ়াকৈ নাভাজোঁ যিহেতু আগতে সিজাই লৈছোঁ অলপমান ভাজিম আৰু আৰু ইয়াতে মই জলকীয়াও সৰহকৈয়ে দিছোঁ কিয়নো জলকীয়া থাকিলেহে মানে মই জলকীয়া খাই ভাল পাওঁতো গতিকে অলপ জলকীয়া বেছি হ'লে মোৰ ভাল লাগে এয়া ভজা হৈয়ে গ'ল দেখি পেলাই ইমান কাঢ়াকৈ ভজা নাই জাষ্ট অলপমান ভাজিছোঁ ভাজি লৈছোঁ আৰু এতিয়া এইখিনি নোহোৱাই লওঁ আৰু এয়া হৈছে আমাৰ মাটিৰ পাকঘৰটো আজি দুদিনমান আগতে মই চৌকাটো বনাইছিলোঁ নিজে ঠাণ্ডাৰ দিন যিহেতু এতিয়া মানে খৰিত ভাত বনায়ো ভাল লাগিব সেইকাৰণে বনাইছোঁ এতিয়া এয়া পতাখন ধুনীয়াকৈ মানে ধুই লৈছিলোঁ আৰু ইয়াতে মাটিৰ পাকঘৰতে আছিলে গতিকে ইয়াতেই পিচি লওঁ এতিয়া আচলতে এইখিনি মই বনাম চাটনি এইজনী মই চাটনি পিছাত ব্যস্ত আজি খাই চাম আৰু উৰহি বতাহ উৰহীৰ বতাৰ চাটনি খাই চাগে ভালেই লাগিব আৰু সঁচাকৈ ক'বলৈ হ'লে খাই ভালেই লাগিছে দেই আপোনালোকেও ট্ৰাই কৰিব ঘৰত এনেদৰে এবাৰ খাই চাবচোন কেনেকুৱা লাগে মোৰ হ'লে ভালেই লাগিছে মই খালোঁ আৰু আজিৰ ভিডিঅ'টো ইমানেই পিছলৈ অন্য এটা ভিডিঅ'ৰে লগ পোৱাৰ আশাৰে ধন্যবাদ